ওই উঠ না, ভিডিওটা বানাও। ওই উঠ না, ৰাতিপুৱা বাহি মুখতে লাজ দিছ। ঐ উঠ না, ডাঙৰ কথা এটা আছে। কিনো ৰাতিপুৱা ৰাতিপুৱা কাণৰ ওচৰত মেলেৰিয়া মহজনীৰ নিচিনা ভুন ভুনাই আছ বাৰু? মই যদি মেলেৰিয়া মহজনী হয় তই এবনৰ্মেল মহ হয়। কি এবনৰ্মেল মহো থাকে নেকি? অঁ থাকে, এবনৰ্মেল মহো থাকে, নৰ্মেল মহো থাকে। কাইলৈ পৰা তই বেলেগকৈ আঁঠুৱা তৰি শুবি, এই মেলেৰিয়া মহজনীত শুব নালাগে। অঁ শুনচোন, তই কি কৈ আছিলি কচোন? আৰে মই টোপনিত আছিলোঁ কচোন। হ'ব দে, নালাগে মোৰ কথা শুনিব। এনেও মোৰ কথা শুনা আৰু বালিত মোটা একে বুলিহে ভাব, এই মেলেৰিয়া মহজনীৰ কথা শুনিব নালাগে। এ চৰি ৰে, টোপনিতে কিবা কিবি কৈ পালোঁ, কচোন কি কৰি দিব লাগে? মই ইউটিউব চেনেল এটা খুলিম বুলি ভাবিছোঁ। ইমান দিনে যে ভিডিঅ'বোৰ চাই থাক, সেইবোৰ কি ৰেডিঅ'ত চাওঁ নেকি? ৰেডিঅ'ত ভিডিঅ' চাব পাৰি নেকি? ভাল কিবা এটা কৰাৰ আগত কেনাৰ লগত উস্তাদ একদম। কেনা নলগাওঁ, ক কি কৰিবি? চবেই ইউটিউবত ভিডিঅ' বনাই পইচা পাই আছে, আমিও বনাওঁ, আমিও পইচা পাম। ৰাতিপুৱাই ভাল মাথা মাৰিছ কিন্তু, পিছে কি ভিডিঅ' বনাবি? খানাৰ ওপৰত, খোৱাৰ ওপৰত বনোৱাতকৈ শোৱাৰ ওপৰত বনাওঁ। কথা ক'বলৈ আহিছ, বজাৰ কৰিবলৈতো পইচা এটা মিলাব নোৱাৰোৱে। মই টকাৰ গছজোপা ৰুই থৈছোঁতো, সদায় ৰাতিপুৱা গৈ জোকাৰিম, তাৰপাছত তই তাৰ পৰা বুটলিবি, বজাৰ কৰি আনি ইউটিউবত ভিডিঅ' দিবি, আৰু তাৰপিছত একে ৰাতিতে মাল মাগুৰ। মাল মাগুৰ হয় নহয় মই নাজানো, মুঠতে মই ভিডিঅ' বনামেই ইউটিউবত। তই কাম এটা কৰিব পাৰ, মেকআপৰ ওপৰত ভিডিঅ' এটা বনাই চাব পাৰ। ল'ৰাই চাই নাচাই সেইটো মই নাজানো, কিন্তু ছোৱালীয়ে চোৱাটো খাটাং। আচলটোৰ ওপৰতে ক'লে, মেকআপৰ বস্তু যিহে নাম মুখতে নুফুটে। এটা কাম কৰোঁ, তই ভিডিঅ' বনাবি, মই কেমেৰা কৰিম। পাগল হ'লি নেকি? মই এইবোৰ ভিডিঅ' চিডিঅ' বনোৱা নাই দেই, আৰু মই তোক শিকাই দিম নহয়। কেতিয়াৰ পৰা বনাবি তই ভিডিঅ'? কি কেতিয়াৰ পৰা? আজিৰ পৰা মানে এতিয়াৰ পৰাই। পাগল হ'লি? বাহিৰ মুখত ভিডিঅ' বনালে মানুহে নাচায়। কিয়? বাহিৰ মুখত বনালে গোন্ধ পাব যে। পুচিবি আৰু, ভিডিঅ'ত মুখৰ গোন্ধও ওলায়। পিছে ঠিক নাই, চাইনাত এনেকুৱা বস্তু বনায়ো দিব পাৰে। অঁ তই ভিডিঅ' বনাবলৈ ল'লি নেকি? অঁ, শুভ কামত পলম কিহৰ। কিন্তু বাহিৰত ভাল আহিব জানো? ভিতৰত গোটেই আন্ধাৰ আহিব, বাহিৰত দেখা নাই কিমান পোহৰ আছে, ধুনীয়া আহিব। তই এইবোৰ কথা বাদ দেচোন, এই এইবোৰৰ নামবোৰ কৈ দেচোন। এইটো হৈ গ'ল ব্লাছাৰ, এইটো আইশ্বেডো, এইটো মাস্কাৰা, এইটোতো ফাউণ্ডেশ্যন গম পাইছোৱেই, বাকী এইটো হাইলাইটাৰ আৰু এইটো লিপষ্টিক। মনত ৰাখি ল। ঠিক আছে দে, ল তই ভিডিঅ' কৰ। অঁ ভালকৈ কৰিবি দে। ঐ মোৰ অফিচৰ পৰা ফোন এটা আহিছে, মই কথাটো পাতি লওঁ। তই এটা কাম কৰচোন, নিজে ইয়াত তেনেকৈ লগাই লওঁ, মই আহি আছোঁ দেই। মই আহি আছোঁ, ৰ দেই, নকৰিবি দে। হেল্ল' ছাৰ। এইজনী বা কিমান দেৰি কৰে, মই নিজেই ভিডিঅ' বনাম, ৰ এইটো এনেকৈ লগাই লওঁ। কোনে পায়, ধুনীয়া লাগিছে। হে ভগৱান। হেল্ল' ফ্ৰেণ্ড, আজি মই আপোনালোকক এটা ধুনীয়া ভিডিঅ' দিম, আৰু যিহেতু মোৰ ইউটিউব চেনেলটো নতুন হয়, আপোনালোক সকলোৱে ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব। আৰু আজি আপোনালোকক মই দেখুৱাম যে বান্দৰী কেনেকৈ সুন্দৰী হ'ব পাৰে, মানে কেনেকৈ ছোৱালীবোৰ ধুনীয়া হ'ব পাৰে। প্ৰথমতে মই আপোনালোকক দেখুৱাম মুখত মাৰিব লাগিব এইটো, এইটো মানে গম পাইছেই নহয়, আৰু এইটো হৈছে ফাউণ্ডেশ্যন, এইটো আপুনি মুখত মাৰিব লাগিব। যেনেকৈ আমি ঘৰ এটা সাজোতে ধুনীয়াকৈ ফাউণ্ডেশ্যন খানো, ইটা বালি শিল চিমেণ্ট, তেনেকৈ আপুনি এইটো বস্তু গোটেই মুখ এনেকৈ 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 ধুনীয়াকৈ গোটেই মুখখনত ফাউণ্ডিংখন মাৰি ল'ব লাগিব। এতিয়া মুখখন ধুনীয়াকৈ মিলাব লাগিব, আৰু সেই মিলোৱা যন্ত্ৰটোৰ হাতত নাই, একো নাই, মই হাতেৰে মিলাই দিম। বা একদম গোটেইজনী বগী হৈ থাকিলোঁ। আৰু এতিয়া দেখুৱাম মই, যিহেতু গালখন বগা হৈ আছে, একদম গালখন আপেলৰ নিচিনা ৰঙা কৰিব লাগিব, আৰু এইটো হৈছে বাবা ছাৰ, মানে এইটো লগালে গালখন আপেলৰ নিচিনা হৈ যাব। এইটো এতিয়া মই আপোনালোকক লগাই দেখুৱাম, এইটো এনেকৈ ল'ব, লৈ পেলাই ৱা, গোটেই গালখন একেবাৰে আপেলৰ নিচিনা হৈছে, দেখিছেনে?
কি ধুনিয়া লাগিছে। আৰু এতিয়া মই লগাম আই চাদৰ, মানে খিৰিকি, যিহেতু আমি খিৰিকিকেইখনি মানুহক এনেকৈ এনেকৈ চাই থাকোঁ ন, এতিয়া মই লগাম। আপুনি খিৰিকিকেইখনত যিকোনো কালাৰ লগাব পাৰে, ইয়াত বহুত আছে, পিংক আছে, গ্ৰীণ আছে, ঢেৰ আছে। মই লগাম গ্ৰীণ, আপুনি এনেকৈ গ্ৰীণটো ল'ব আৰু এনেকৈ লৈ ধুনীয়া লাগিছে। আৰু তাৰপাছত লগাম মই এই পাখিকেইডাল, বহুত চুটি চুটি লাগিছে, সৰু সৰু হয়, এইকেইডাল দীঘল কৰিব লাগিব। ইয়াত লগাব এইটো, এইটো হৈছে মাস্কাৰী, এইটো মাস্কাৰী, এইটো এতিয়া মই লগাম। ইয়াৰ পাছত লগাব আপোনালোকে এইটো, আৰু ইয়াৰ নামটো হৈছে লাইটাৰ। এইটো আপোনালোক যদি ক'ৰবাত বিয়া চিয়া যায়, যদি আপোনালোকৰ যদি নাকবোৰ যদি বা আপোনালোকৰ এইবোৰ জিলিকি থাকিব লাগে, তেতিয়া এইটো এনেকৈ ঘূৰিব, এইটো একেবাৰে এনেকৈ ল'ব, লৈ পেলাই একদম নাকত, নাকৰ পোনে পোনে লগাই দিব, দেখিছেনে একদম জিলিকি আছে, দেখিছে, য'ত ত'ত নলগাব, এইটো আপুনি ইয়াতো এনেকৈ মাৰি দিব, ইয়াতো মাৰি দিব, তেতিয়া গালখনো জিলিকিব আপোনাৰ। ইয়াত দেখিছে কেনেকৈ জিলিকিছে, একদম লাইটত আপুনি আপুনি একদম পূৰা, এইটো হৈ গ'ল। তাৰপাছত আপোনালোকে অহ এইকেইডাল দেখোন বগা হৈ গৈছে, অহ মানে এইটো এইটো মানে মোৰ মুদ্ৰাটোক আপোনালোকে এনেকুৱা নকৰিব, আপোনালোকে এইটো পায় পেঞ্চিল লগাই ল'ব, ইয়াতে এই আইব্ৰু লগাই ল'ব, মোৰ নাই যিহেতু, পিছৰ ভিতৰত দেখুৱাই দিম বাৰু। এই আপোনালোকে এইটো পানীটো মুচিব পাৰে, মুচি দিব। তাৰপাছত লগাম আমাৰ মুখত, যিহেতু আমাৰ এইটো মেইন বাউণ্ডাৰী, ইয়াত লগাম লিপষ্টিক। এইজনী ময়ে হয়নে? আপোনালোকে মোৰ নিচিনাকৈ এনেকৈ সুন্দৰী হৈ যাব। আৰু আপোনালোকৰ যদি মোৰ ভিডিঅ'টো ভাল লাগিছে, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। ধন্যবাদ। চাওঁচোন ভিডিঅ'টো, ইমান ধুনীয়া লাগিছে, এজনী আহিয়েই নাপালে, নিজে বনালো ভিডিঅ'টো। ঐ তোৰ ভিডিঅ' বনাই হ'লি নেকি? অতনিবা ফোনত লেপাই আছ, মই ভিডিঅ' বনালোঁ নিজে, কি ধুনীয়া আছে, চাচোন চাচা। ঐ মূৰ্খ নি তই অকণমান, গোটেই ভূটনজনীৰ নিচিনা হৈ ল'লি যে। আৰু এই ভিডিঅ'টোত মই শিকাই দিয়া নাম এটাও নকৈ গোটেইখন ভুল ভুলকৈ ক'লি দেখোন। এই ভিডিঅ'টো যদি তই ইউটিউবত দিয় নহয়, তোক ইউটিউবে ব্লক মাৰি দিব। আৰু কি মই চাই থাকিম, মই ইউটিউবক ব্লক মাৰি দিম। যি কৰ কৰি থাক, মই ভাত বনাবলৈ যাওঁ, আৰু মুখখন ধুকে যা। হেই নিজেতো এটা ভিডিঅ' বনাই দিব নোৱাৰে, মই ইমান ধুনীয়াকৈ বনাইছোঁ, তাতো তাৰ একে দহটা কথা। ইউটিউবে ব্লক মাৰিলে মাৰিব, যা মই ব্লক মাৰি দিম। ঐ কি বনাই আছ? দেখা নাই কাছৰ মাংস বনাই আছো। হ'ব দে, ইমান খং কৰি থাকিব নালাগে, দেচোন মই বনাই দিওঁ। চা মোৰ অফিচলৈ দেৰি হৈ আছে, তোৰ এই নাটক চাই থাকিবলৈ মোৰ ওচৰত সময় নাই। কাণ ধৰিছোঁ, এইবাৰ যদি বেয়া হয় নহয়, নেক্সট টাইমত কেতিয়াও ভিডিঅ' বনাব নকওঁ, দে না। শুন ল, মই বনাম, তই ভিডিঅ' বনাই যা, কৰ না। এনেকৈ কাটিম ন? অঁ তেনেকেই কাট। এতিয়া এইখিনি কেনেকৈ বনাম শিকাই দে। এতিয়া মানে সেইখিনিয়ে বনাব নাজানো। প্ৰথমতে কেৰাহীটো পাতিবি, তাৰপাছত তেল দিবি, তাৰপিছত পিঁয়াজ দিবি, তাৰপিছত আলু দিবি, হৈ যাব। ঠিক আছে, বল। ঐ কিবা কিবি কৈ থাক আকৌ। অঁ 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 হেল্ল' গাইজ, আজি মই আপোনালোকক দেখুৱাম আলু ভাজি কেনেকৈ বনায়, আৰু আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাব। প্ৰথমতে কেৰাহী পাতিছোঁ, তাত অকণমান তেল দিছোঁ, তাৰপিছত ইয়াত দেখিছে আলু আৰু পিঁয়াজ কাটি থোৱা আছে, পিঁয়াজখিনি মই তেলত দিম, আৰু আলুখিনি দি দিলোঁ, এয়া এতিয়া অলপমান লৰাই দিলোঁ, এইখিনি যিটো সিজিব লাগিব, 5 মিনিটতে সিজি যাব। ঐ কি মূৰটো বনাইছ এইবোৰ, ল তয়ে ভিডিঅ' কৰ। আলু ভাজি বনাইছিলোঁ দেখোন। ঐ শুন না, এইজনীয়ে মানে গোটেই দিনডাল বৰবাদ কৰি দিলে মোৰ, কিয় যে বনাবলৈ দিছিলোঁ নহয়, এতিয়া মানে মই চুইগিতে অৰ্ডাৰ দিব লাগিব। হ'ব দে, ইমান খং কৰি থাকিব নালাগে, আজিৰ পৰা তোক মই কেতিয়াও ভিডিঅ' বনাব নিদিওঁ, তই খালি মোক এটা কাম কৰি দিব লাগে, তোক কাপোৰ দুযোৰমান দে না।
কাপড় কেলে তোক মই এবার নিজে ভিডিও বনাম কাপড়ের উপর তোক মানে মই আপোনালোকে কেতিয়াও দেখাক দেখি কাম নকৰিব কাৰোবাৰ উপকাৰ কৰিব নোৱাৰিলে অপকাৰো নকৰিব এয়া দেখিছেই নহয় আৰু তাই ঠিকেই কৈছে যিকোনো কাম কৰাৰ আগত এবাৰ নহয় দহবাৰ ভাবিব লাগে